আপোনাক আৰু ৰাইজক কথা দিছিলো আজি যে তিনি বেছি তিনিমাহ তিনিমাহ মানৰ ভিতৰত এবাৰকে হলেও আপোনালোকৰ মাজলৈ আহিম আহি এনেকে স্বাস্থ্যৰ প্ৰতি সজাগতা সচেতনতা খোৱা বোৱাৰ যি নিয়ম স্বাস্থ্যটো মাজে মাজে কেনেকৈ পৰীক্ষা কৰিব লাগে মাজে মাজে যিকোনো বেমাৰ যদি আমি প্ৰথম অৱস্থাত ধৰা পেলাব পাৰোঁ তাক ঠিকভাৱে নিৰ্মূল কৰিব পাৰি এই ধৰণৰ এটা ৰাইজৰ মাজলৈ এটা মেছেজ এটা লৈ যোৱাৰ উদ্দেশ্যে আমি কিডনী হস্পিটেলৰ তৰফৰ পৰা যিটো প্ৰত্যেক ৰবিবাৰে আমি কৰি আছিলোঁ তাৰপিছত এতিয়া আমাৰ ইমান ৰাইজে বিচাৰিছে অকল ৰবিবাৰে আমি শেষ কৰিব নোৱাৰা হৈছোঁ বিচাৰি তেওঁলোকৰ আশাবিলাক গতিকে আমি কি কৰিছোঁ যে এতিয়া বুধবাৰেও আমি এই আজিৰ পৰাই প্ৰথম আমি এতিয়া বুধবাৰেও আমাৰ এই বিনামূলীয়া সেৱাটো ৰাইজৰ ৰাইজৰ ওচৰৰ ওচৰলৈ কৰিবৰ কাৰণে প্ৰথম দিন মোৰ দাদা আমি মেডিকেল কলেজত এই ছাৰৰ জুনিয়ৰ হিচাপে আছিলোঁ তাতে তাৰপিছত দাদাই সেইদিনা যেতিয়া ক'লে যে তুমি ইয়ালৈ আহিব লাগে আমাৰ ৰাইজৰ ৰাইজসকলকো এনেকুৱা অলপ সেৱা কৰিব লাগে মই লগে লগে ক'লো যে হ'ব মই আহি আছো আৰু ভগৱানৰ কথাত আজি আপোনালোকক মাটি লৈ সৌভাগ্যখিনি পালো মই আশা কৰিম যে আমাৰ এই প্ৰচেষ্টাৰ দ্বাৰা আপোনালোকৰ স্বাস্থ্যৰ পক্ষে সিচু হ'লেও আপোনাৰ স্বাস্থ্যৰ উন্নতি হ'ব আৰু স্বাস্থ্যৰ প্ৰতি সচেতন হ'ব মাদক দ্ৰব্য আদি এইবিলাক ধপাতজাতীয় খাদ্যৰ প্ৰয়োগৰ কাৰণে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চল এতিয়া গোটেই ভাৰতবৰ্ষৰ ভিতৰতে কেঞ্চাৰ কেপিটেল বুলি জনা গৈছে গতিকে আমি এতিয়াৰ পৰা এটা অংগীকাৰ কৰিবলগীয়া চবেই যাতে আমি ধপাতজাতীয় খাদ্যবিলাক নিজেও এৰাই চলো আৰু যাতে লগতে পৰিয়ালৰ বন্ধু বান্ধৱ উঠি অহা চামক আমি ইয়াৰ প্ৰতি এটা অনীহাৰ সৃষ্টি কৰিব লাগিব নহ'লে অহা দহ পোন্ধৰ বছৰৰ ভিতৰত আমাৰ প্ৰত্যেক ঘৰে ঘৰে এজন এজন কেঞ্চাৰ ৰোগী বা এজনতকৈ বেছি কেঞ্চাৰ ৰোগী হ'বগৈ চৰকাৰেও চৰকাৰৰ ফালৰ পৰা প্ৰচেষ্টা হাতত লৈছে জিলাই জিলাই কেঞ্চাৰ হস্পিটেল তেওঁলোকে প্ৰতিষ্ঠা কৰিছে বহুত জিলাত ইতিমধ্যে কৰ্মক্ষম হৈ উঠিছে আৰু ৰোগীসকলে তাৰ সুফল লাভ কৰিছে কিন্তু আমি কেঞ্চাৰ হৈ তাৰ ট্ৰিটমেণ্ট কৰাতকৈ আমি নোহোৱাকৈ কেনেকৈ ৰাখিব পাৰোঁ নিউৰ'লজিকেল কেঞ্চাৰবিলাক যেনেকৈ ব্লাডাৰ কিডনী কেঞ্চাৰ এইবিলাকো ধপত জাতীয় খাদ্যৰ পৰাই হয় গতিকে বা প্ৰষ্টেট কেঞ্চাৰ আদি পুৰুষসকলৰ এতিয়া আমাৰ গোটেই পৃথিৱীতে এক নম্বৰৰ কেঞ্চাৰ হ'ব গৈ আছে তাৰ কাৰণেও সাধাৰণ এটা ব্লাড টেষ্টৰ দ্বাৰাই গম পাব পাৰে গতিকে প্ৰথম অৱস্থাত যদি ধৰা পেলাব পাৰি কেঞ্চাৰী কিয় চব বেমাৰে সম্পূৰ্ণৰূপে কৰিব পাৰে কিন্তু যদি দেৰি হৈ যায় যদি ডায়েগনচিছটো লেট হয় তেতিয়াহ'লে কিডনীৰ পাথৰ এটায়ো কিন্তু মানুহ এজনৰ কিডনী ব্যয় কৰি দিব পাৰে বা তেওঁৰ জীৱনৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব পাৰে গতিকে স্বাস্থ্যৰ প্ৰতি কিছু সচেতন হ'ব লাগে আপোনালোক স্বাস্থ্য ৰক্ষাৰ নীতি নিয়মবিলাক অত্যাধিক আমিষজাতীয় খাদ্যবিলাক মাছ অংশবিলাক অলপ পৰিহাৰ কৰিব লাগে আৰু সপ্তাহত দুদিন বা তিনিদিন পাৰিলে অলপ এক্সাৰচাইজ বা জোৰে খোজকঢ়া বেঙে খোজ কঢ়া আদি কৰিবলৈ চেষ্টা কৰিব লাগে আৰু মাজে মাজে স্বাস্থ্যৰো পৰীক্ষা কৰিব লাগে গতিকে আহকচোন আজি আপোনালোকৰ আমি হস্পিটেলৰ পৰা যিসকল মই মোৰ সহকৰ্মী চিকিৎসক বা চিকিৎসাকৰ্মীসকল আহিছোঁ আমি সকলোৱে চেষ্টা কৰিম যে আপোনালোকৰ স্বাস্থ্যৰ পক্ষে স্বাস্থ্যৰ কাৰণে আমি কিছু কৰি যাম লগতে তাৰ প্ৰতিও লগতে লগতে এই আমি যি বিনামূলীয়া বা ৰাইজৰ সচেতনতা সজাগতাৰ কাৰণে আমি যিটো প্ৰচেষ্টা আমাৰ সিহঁতক লৈছিলোঁ কৰি দিম সেইটো গতিকে তাৰ তাৰ অনুপ্ৰেৰণা মই ছাৰৰ পৰাই পাইছিলো যে ছাৰে ইমান বিলাক ৰাইজৰ কাৰণে ইমান কাম কৰে কৰি গৈছে হাজুত আপুনি যেনেধৰণৰ ঘৰত ছাৰৰ গাঁৱত ছাৰ যেতিয়া মাহত দুগৰাকী ইমান ব্যস্ততা ইয়াত ৰোগী চাই নিজে চাই আল্ট্ৰাছনোগ্ৰাফী কৰে ইমান আৰু যেতিয়া কোনোবা এজন ৰোগী আহে বহুত ডক্টৰে কি কৰে আপুনি কোনোবা এজন নিউৰলজিষ্টত দেখাই ল'ব বুলি কয় কিন্তু ছাৰে নহয় ছাৰে মোক ফোন কৰি কয় যে মই ৰোগী এজন পঠাই দিছো এইটো নাম্বাৰ নাম তেখেতৰ আপুনি তুমি এবাৰ ভালকে চাগিবা সেইটো নকৰিলেও হয় কিন্তু ৰোগীৰ প্ৰতি তেওঁৰ যিটো সন্মান মৰম ৰোগীজন যাতে ভালে ক'বলৈ ট্ৰিটমেণ্ট হৈ যায় তাৰ কাৰণে যিটো বিৰল মই আজিলৈ দেখা নাই কোনো ডক্টৰে তেনেকৈ ফোন কৰি নকয় লিখি পঠিয়াই দিয়ক ডক্টৰজনৰ পেচেণ্টটো আহে মই তেতিয়া কিন্তু মই সেইটো এটা মই নিজে এটা সেইটো চেষ্টা কৰোঁ যে ডক্তৰজনক জনাবলৈ যে ছাৰ বা দাদা বা মোৰ বন্ধুসকলকো যে এই ধৰণৰ ৰোগীজন আহিছে মই এইটো ট্ৰিটমেণ্ট কৰিলো আপোনাৰ ওচৰলৈ ঘূৰি যাব আপুনি এইখিনি চাই দিব কিন্তু ছাৰে ফোন কৰি পেলাই মোক কয় যে এজন পেচেণ্ট আজি গৈছে বা গৈ পাইছেগৈ তোমাৰ হস্পিটেল পাইছেগৈ ৰৈ আছে ইমানলৈকে ইমান ব্যস্ততাৰ মাজত ৰোগী এজনৰ কাৰণে ইমানকৈ ভবা ডক্টৰ মই দেখা নাই আৰু এই ধৰণৰ ভাল মানুহ মানে ডক্টৰটো হয় ভাল হৃদয়ৰ মানুহ ৰাইজৰ কাৰণে চিন্তা কৰা মানুহ আছে কাৰণে সমাজখন আমাৰ ধুনীয়া হৈ আছে ৰাইজৰ উন্নতি হৈ আছে আৰু আমাৰ দেশখন বা পৃথিৱীখন ভালে আছে ভাল এটা মানুহৰ কাৰণে এতিয়াও বাসুপযোগী হৈ আছে নহ'লে এইটো দেখাই পাইছে যে চবফালেদি হিংসা বেয়া বেয়া পোৱাকৈ এই ধৰণৰ বস্তুবিলাক যিমান বাঢ়িছে কিন্তু এনেধৰণৰ গতিকে আমি ইনষ্টিটিউট অফ ইউৰলজি এণ্ড ক্ৰিডিজৰ তৰফৰ পৰা এই সুবিধা কথা আমি আমাৰ পৰা আজি এনেকুৱা এটা আমি কৰিবলৈ সৰু এটা প্ৰচেষ্টা আৰু ৰাইজৰ হয় মানুহৰ হৈ আৰু কাম কৰি যায় আমি তাৰ কাৰণে এটা উদগনি জনোৱাৰ কাৰণে আমি এই সৰু এটা সন্মান যাচিছো আৰু ৰাইজৰ কাম কৰি যাওক ৰাইজৰ পৰা কষ্ট স্বাস্থ্যৰ যি অসুবিধা সেইখিনি যাতে আপুনি নিৰ্মূল কৰাত আৰু ডাঙৰ ভূমিকা ল'ব পাৰে আৰু তাৰ কাৰণে ঈশ্বৰে আপোনাক সদায় ভালে ৰাখক দীৰ্ঘায়ু কৰক আৰু সুস্বাস্থ্যৰ অধিকাৰী কৰক আগৰ পৰাই চিনি পাওঁ কলেজ লাইফৰ পৰাই চিনি পাওঁ তাৰপিছত মোৰ তেওঁ মানে এনেকুৱা বহুত ইমান দিন মই আছোঁ বহুত বছৰেই হ'ল আজি দুহেজাৰ ঊনৈছত এইটো মই এই চুৱেটাৰ সংগীতা এষ্টাব্লিছ হওঁতে তেতিয়া অৰূপে মোক বহুত ছাপৰ্ট কৰিছিল আহিছিলে ইপিনে আপৰাচাম আহিলে মোৰ কথাটো সোমাই গৈছিল আৰু সেইটোৱেই এতিয়া ভাবিছোঁ ইন ফিউচাৰ অলছোৱে তেওঁ এইটো ৰাখিব তেওঁ আহিব মাজে মাজে বহুত ব্যস্ত থাকে ব্যস্ততা থাকে তাৰ মাজতো আপোনালোকক টাইম দিব পাৰিব বুলি মই আশা কৰোঁ